নমস্কাৰ ইছা নিউজৰ সমূহ দৰ্শকক মই ভাস্কৰে স্বাগতম জনাইছোঁ। কেনেদৰে চলিছে গুৱাহাটী উন্নয়নৰ কাম কাজ, ভালদৰে কাম কৰিছেনে অভিযন্তা ঠিকাদাৰসকলে? আজি হঠাৎ গুৱাহাটী উন্নয়নৰ পৰিস্থিতি বুজ লয় মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। ৰূপনগৰৰ ৰামকৃষ্ণ সংযোগী পথত আজি উপস্থিত হয় মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। স্থানীয় বাসিন্দাসকলৰ সৈতে এক আলোচনাত তেওঁ মিলিত হয় আৰু মন্ত্ৰীগৰাকীয়ে স্থানীয় লোকৰ সমস্যাৰ আজি বুজ লয়। এইদৰে ৰাইজৰ সৈতে তেখেতে সমস্যাসমূহ বুজ লয় আৰু এই সভাতে ৰাইজৰ সকলো সমস্যা ৰূপায়ণৰ বাবে অতি ক্ষিপ্ৰতাৰে কাম কৰি যোৱাৰ আশ্বাস প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে। আনহাতে 8,75,00,000 টকাৰে এটা পথ নিৰ্মাণ হৈ আছে আৰু পথটো কি কেনেধৰণে নিৰ্মাণ হৈ আছে, কি পৰ্যায়ত নিৰ্মাণ হৈ আছে, অভিযন্তা ঠিকাদাৰসকলে ভালদৰে কাম কৰিছে নে নাই কৰা, সেই বিষয়ে আজি মন্ত্ৰীগৰাকীয়ে গৈ উপস্থিত হৈগৈ ৰূপনগৰৰ ৰামকৃষ্ণ পথত। আৰু RRDFৰ পুঁজিৰে নিৰ্মাণ হ'ব এই পথটো। RRDFৰ পুঁজিৰে 8,75,00,000 টকা এই পথৰ বাবে অনুমোদন কৰা হৈছে আৰু পথটো নিৰ্মাণৰ শেহতীয়া পৰিৱেশ আৰু পৰিস্থিতিৰ বিষয়ে আজি মন্ত্ৰীগৰাকীয়ে গৈ হঠাৎ গৈ উপস্থিত হয় আৰু এই কৰ্মৰ খতিয়ান বুজ লয় স্থানীয় ৰাইজৰ পৰা। আৰু আমি আপোনালোকক দেখুৱাইছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইদৰেই ক্ষিপ্ৰ গতিত বাট পথ নিৰ্মাণ হৈ আছে। সমান্তৰালভাৱে গুৱাহাটীৰ শেহতীয়া পৰিৱেশো আপুনি পূৰ্বৰ দৰে আপুনি দেখা নাপাব, কিয়নো গুৱাহাটী মহানগৰখনিত বিভিন্ন ধৰণৰ উন্নয়নমূলক কাম কাজ চলি আছে। তাৰ সমানে সমানে আমি আপোনালোকক কিছুদিনৰ পূৰ্বে দেখুৱাইছিলোঁ গুৱাহাটী মহানগৰীয়ে কিদৰে ৰূপ সলাব, সেই খবৰ আমি আপোনালোকক দেখুৱাইছিলোঁ। গুৱাহাটী GSOত বহুকেইটা অভিলাষী প্ৰকল্পৰ কাম ইতিমধ্যে চলি আছে আৰু সমান্তৰালভাৱে গুৱাহাটীৰ সৰু বৰ সকলো সমস্যা, পাহাৰত হওক বা সমতলতে হওক, বিভিন্ন সৰু বৰ ৰাস্তা ঘাটসমূহ ক্ষিপ্ৰ গতিত ত্বৰিত গতিত গুৱাহাটী উন্নয়নৰ কাম আগবাঢ়ি গৈছে আৰু অভিযন্তা আৰু ঠিকাদাৰসকলে কোনো ধৰণৰ যাতে গাফিলতি কৰিব নোৱাৰে তাৰ বাবে আজি মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই, গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই ঠিকাদাৰসকলৰ কাম কাজ কিধৰণে তেওঁলোকে আগবঢ়াই নিছে সেই সম্পৰ্কত তেওঁ বুজ লয়গৈ আৰু স্থানীয় ৰাইজৰ সৈতে এখন আলোচনাত মিলিত হয় আৰু আলোচনাত মিলিত হৈ এই বৃহৎ পৰিমাণৰ যি এক পুঁজি অনুমোদন কৰা হৈছে 8,75,00,000 টকা এটি পথ নিৰ্মাণ হৈ আছে, এই পথটোৰ শেহতীয়া পৰিস্থিতি পৰিৱেশ তেওঁ বুজ লয় আৰু ৰাইজৰ সৈতে এক আলোচনাত মিলিত হয় মন্ত্ৰীগৰাকী। এই মুহূৰ্তত মন্ত্ৰীগৰাকীৰ এটা বিশেষ মন্তব্য আছে, সেই মন্তব্য আমি আপোনালোকলৈ আগবঢ়াইছোঁ। ৰূপনগৰ আৰু ৰামকৃষ্ণ পথ সংযোগী যিটো পথ, এই পথটোৰ বাবে আমি এইবাৰ 8,75,00,000 টকা ধাৰ্য কৰিছোঁ আৰু RRDFৰ পৰা এই পুঁজিটিৰ RRDFৰ পুঁজিৰে এই কামটো কৰা হ'ব। সেই কামটোৰ সম্পৰ্কে আমাৰ গড়কাপ্তানি বিভাগৰ অভিযন্তাসকলে কিভাৱে তেখেতসকলে পৰিকল্পনা কৰিছে সেইটো আজি মই নিজে আহি চালোঁ। আৰু যিহেতু এই কামটো আমি ৰূপনগৰৰ যিটো মূল ৰাস্তা, এই ৰূপনগৰৰ মূল ৰাস্তাটোক আমি তাত এটা কাভাৰ ড্ৰেইন, মানে ওপৰেদি মানুহে ফুটপাথ ব্যৱহাৰ কৰিব পাৰিব, তলত ড্ৰেইন থাকিব, সেইটো আমি চালোঁ, সেইটো সংযোগী কৰা হ'ব ইয়াৰ লগতে। গতিকে প্ৰকল্পটো কেনেকৈ ৰূপায়িত কৰিব পৰা যায় সেইটো চাবলৈ আজি অভিযন্তাসকল কৰা পৰিকল্পনাৰ সম্পৰ্কে খবৰ ল'বলৈ মই ইয়ালৈ আহিছোঁ।